নমস্কার, ষ্টুডিঅ'ত মই পূজা। আপোনাৰ বাবে সুখবৰ, অতি কমেও 13 বছৰ আয়ুস বেছিকৈ লাভ কৰিব আপুনি। দীৰ্ঘায়ু হোৱাটো আমি সকলোৱে বিচাৰোঁ আৰু আপোনাৰো হয়তো দীৰ্ঘায়ু হোৱাৰ আছে এক প্ৰবল ইচ্ছা। তেন্তে আপোনালৈ এতিয়া ভাল খবৰ, 13 বছৰ বেছিকৈ জীয়াই থাকিব এতিয়া আপুনি। একাংশ গৱেষকে দাবী কৰিছে যে বিশ্বৰ প্ৰতিজন লোকে অতি কমেও 13 বছৰ আয়ুস বেছিকৈ লাভ কৰিব। কেইটামান বিশেষ টিপছ আৰু এই বিশেষ টিপছকেইটা গ্ৰহণ কৰিয়ে আপুনি হ'ব পাৰিব দীৰ্ঘায়ু। সুস্বাস্থ্য বৰ্তাই ৰাখিবলৈ খাদ্য অতি প্ৰয়োজনীয়। দীৰ্ঘায়ু হোৱাৰ ক্ষেত্ৰত এই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে খাদ্যই। আৰু আপোনাৰ খাদ্য তালিকাত ৰেড মিট, প্ৰচেছড মিট কমকৈ অন্তৰ্ভুক্ত কৰক আৰু ইয়াৰ পৰিৱৰ্তে আপুনি আপোনাৰ খাদ্য তালিকাখনত শাক পাচলি, ফল মূল, বাদামজাতীয় খাদ্য, মাহজাতীয় খাদ্য আদি বেছিকৈ অন্তৰ্ভুক্ত কৰক। শেহতীয়া এক অধ্যয়নত পোৱা গৈছে যে বীন, মচুৰ দাইল, মটৰ মাহ আদিয়ে দীৰ্ঘজীৱন দিয়াত সহায় কৰে। একাংশ লোকে হকে বিহকে খাদ্য গ্ৰহণ কৰে। ডাইটিচিয়ান কেথলিন জেনবেলৰ মতে প্ৰকৃত খাদ্যাভ্যাসৰ বিষয়ে সজাগ হোৱাটো অত্যন্ত গুৰুত্বপূৰ্ণ। আপুনি এদিনত কি কি খালে, আপোনাৰ খোৱাৰ সময়, আপোনাৰ খোৱাৰ অৱস্থান আৰু আপোনাৰ খাদ্যাভ্যাস প্ৰভাৱিত কৰা যিসমূহ কাৰক, সেই কাৰকসমূহ লিপিবদ্ধ কৰক। তাৰপিছত ভালদৰে পৰ্যবেক্ষণ কৰি আপুনি আপোনাৰ ডায়েট লিষ্টখন অধিক উন্নত কৰাৰ চেষ্টা কৰক। দীৰ্ঘায়ু লাভৰ ক্ষেত্ৰত বিধিসন্মত খাদ্য অত্যন্ত গুৰুত্বপূৰ্ণ। ঘৰ, কাৰ্যালয়, বাহনৰ মাজতো আপুনি গঢ়ি তুলিব পাৰে খাদ্যাভ্যাস। খাদ্য তালিকাৰ পৰা সম্পূৰ্ণৰূপে পৰিহাৰ কৰক চেনি। ডায়েটিচিয়ানৰ মতে পুৱাৰ খাদ্যত চেনি নাখালে কেইবাটাও সুফল লাভ কৰিব পাৰি। চেনি পৰিহাৰে ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰে আৰু ইয়াৰ উপৰিও চেনি পৰিহাৰে আপোনাৰ শৰীৰৰ শক্তি আৰু কাৰ্যশীলতা বৃদ্ধি কৰে। দুপৰীয়াৰ খাদ্যত মাংসৰ সলনি আপুনি শাক পাচলিজাতীয় খাদ্য, মচুৰ দাইল, বীন আদি অন্তৰ্ভুক্ত কৰিব পাৰে আৰু এইবোৰে আপোনাৰ শৰীৰত শৰ্কৰাৰ স্তৰ লাহে লাহে বৃদ্ধি কৰাত সহায় কৰে, যি আপোনাৰ মগজু সক্ৰিয় কৰাৰ লগতে প্ৰয়োজনীয় শক্তি প্ৰদান কৰে। আমি সকলোৱে জানো ফল মূল, শাক পাচলি আদি খোৱাটো আমাৰ স্বাস্থ্যৰ বাবে কিমান প্ৰয়োজনীয়। ইয়াৰ পাছতো একাংশ লোকে ফল আৰু শাক পাচলি খাবলৈ পচন্দ নকৰে। স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় এনে খাদ্য সামগ্ৰীসমূহ মন পচন্দৰ নহ'লেও খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা কৰক। কিন্তু কেৱল খাদ্যই আপোনাক দীৰ্ঘায়ু কৰি নতুলে, খাদ্যৰ লগতেই সুস্বাস্থ্য বৰ্তাই ৰাখিবলৈ যোগাসন কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। জিমত নোযোৱাকৈ আপুনি ঘৰতে যোগাসন কৰিব পাৰে। শেহতীয়া এক অধ্যয়ন মতে প্ৰতিদিনে খোজকঢ়া, প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত কিছু সময় অতিবাহিত কৰা আদি কাৰ্যয়ো আপোনাক কৰি তুলিব পাৰে দীৰ্ঘায়ু। আৰু ইয়াৰ লগতে ষ্ট্ৰেছ মেনেজমেণ্ট কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। মানসিক অৱসাদ, হতাশা আদি দূৰ কৰাৰ বাবে চেষ্টা কৰক। প্ৰতিজন লোকৰ বাবে অতি কমেও 8 ঘণ্টাৰ টোপনি অত্যন্ত প্ৰয়োজনীয়। প্ৰিয়জনৰ সৈতে সময় অতিবাহিত কৰিলে মানসিক শান্তি পোৱা যায় আৰু ইয়েই মানুহক দীৰ্ঘায়ু কৰাত সহায় কৰে। আৰু এইসমূহ কোনো মছলাধৰ্মী কথা নহয়। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাগৰাকীও খাদ্য বিশেষজ্ঞই দীঘলীয়া অধ্যয়নৰ পাছত প্ৰকাশ কৰিছে এই তথ্য। খাদ্য বিশেষজ্ঞৰ এইসমূহ উপদেশ পালন কৰি এতিয়া আপুনিও হৈ পৰক দীৰ্ঘায়ু।